पहाड़िया जिलार सदर सहर डिफुर दातिकाखरिया डिफु लामडिंग पथर रंगपांगठी नामर गांवर बासिंदासकललै उच्छेदर एक जाननीक लै शंकित होय परिछे गांववासी। गांवखनत उच्छेदर बाबे सरकारी जाननी पुआ मात्रके हाहाकार परिवेशर सृष्टि होइछे रंगपांगठीर गांववासीर माजत। প্ৰতিবাদকাৰীসকলে উচ্ছেদৰ জাননীৰ বিৰুদ্ধে হাতে হাতে প্লেকাৰ্ড ফেষ্টুন আদি লৈ প্ৰতিবাদকাৰীসকলে সাংবাদিকসকলৰ আগত কয় যে কাৰ্বি আংলঙৰ বিভিন্ন প্ৰান্তৰ পৰা কাৰ্বি জনজাতিৰ লোকসকলে তেওঁলোকৰ লৰাছোৱালীৰ উন্নত ভৱিষ্যতৰ কথা চিন্তা কৰিয়েই হদৰ চহৰ ডিফু লামডিং পথৰ 4 কিলোমিটাৰ ৰংপাংঠিৰত 37 ঘৰ পৰিয়ালে বসতি স্থাপন কৰিছিল। তেওঁলোকে যুক্তি দৰ্শাই কয় যে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদে গাঁওখনত সেই লোকসকলে দখল কৰি বসতি স্থাপনৰ সময়তে বিভাগীয় কৰ্তৃপক্ষই উচ্ছেদৰ জাননী নিদি 8 বছৰ পিছত কিয় জাননী দিছে বুলি প্ৰশ্ন কৰে। সেয়েহে গাঁওবাসী শোকত মৰ্মাহত হৈছে। তেওঁলোকৰ সতি সন্তানক লৈ ক'ত যাব? এই উচ্ছেদৰ জাননী প্ৰত্যাহাৰ কৰিব লাগে। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ ৰাজহ বিভাগৰ ফাইল নং KASC ৰেভিনিউ এলটমেণ্ট 892 অনুসৰি পৰিষদৰ ইচি মিটিঙত ভূমি আবণ্টনৰ সিদ্ধান্ত গ্ৰহণ কৰক আৰু গাঁওখনৰ আধুনিকীকৰণ কৰক আদি দাবী উত্থাপনেৰে কণ কণ শিশু কন্যা পুত্ৰসহ গাঁওবাসীয়ে আজি ডিফুস্থিত জননেতা প্ৰয়াত ছেমছন সিং ইংটি সোঁৱৰণী উদ্যানৰ সন্মুখত 24 ঘণ্টাৰ বাবে অনশনত বহিছে। উল্লেখযোগ্য যে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ ৰাজহ বিভাগে গাঁওবাসীক অনুমতি অবিহনে উক্ত গাঁৱত বেদখল কৰাৰ অভিযোগ তুলি যোৱা 12 নৱেম্বৰৰ পৰা প্ৰযোজ্য হোৱাকৈ 15 দিনৰ ভিতৰত উক্ত ভূমি কৰি দিবলৈ নিৰ্দেশ প্ৰদান কৰিছে। आज यहाँ में तुम लोग कितना आवर्स स्ट्राइक है? मैं अभी अभी एग्जाम देके आई हूँ। स्ट्राइक कितना आवर्स का है? 24 आवर्स। तुम क्लास में हो? मैं अभी क्लास 6 में हूँ। कितना साल से है आप लोग यहाँ? हम लोग यहाँ पे 2012 से आया है, तो अभी यहाँ पे 10 इयर्स कंप्लीट होने वाला ही है। आपका गाँव का नाम क्या? रोंगपांगठी। लामडिंग रोड। থাকা হৈ গ'ল, এইটো থাকিয়া লগীয়া হৈ গ'ল যে আমাৰ যিটো লামডিং ৰোড আৰু আমাৰ গাঁৱত আমি পিয়ালত আমি এটা গাঁৱত আমি ইয়াত বনাইছোঁ। তাৰপিছতে আমাৰ যিটো গাঁৱত আমি ইয়াত থকা উন্নতিয়ে আমাৰ CM ENকেইটাও সেইটো ৰাস্তাই নগাঁও হওক ভাতি হওক য'ত যোৱা হওক সেইটো ৰাস্তাই যায়। গতিকে সিহঁতি যে ক'ব লাগে যে সেইটো আগত যে আমি 2-3 বছৰ থকা সময়ত সিহঁতি ক'ব লাগে যে ইয়াত থাকিব নোৱাৰে, সেই সময়ত কেলে কোৱা নাই? আমি এতিয়া আমাৰ বাৰীত যিটো আমাৰ কঁঠাল হৈ গ'ল, আমাৰ তামোল হৈ গ'ল, পাণ হৈ গ'ল, আমাৰ লিমু চব বিক্ৰী কৰি আছে, আমি খোৱাৰ খাই আছোঁ। গতিকে এতিয়া যদি সিহঁতি যদি উঠি যাওঁ তেনেহ'লে আমাৰ কি, আমাৰ কাৰ্বি নহয় নেকি? আমাৰ নিজৰ জেগা আৰু আমাৰ নিজৰ মাটি, আমি যে প্ৰদেশৰ পৰা আমি যে বাহিৰৰ পৰা আহি কিনি ইয়াতে আমি থাকিছোঁ সেইটো নহয় নহয়, আমাৰ নিজৰ মাটি আমি থাকিব পাব লাগিব। সেইটো কাৰণে আমি আজি এইটো প্ৰগ্ৰাম আমি থৈছোঁ আৰু এইটো যেতিয়া ধৰক আমাৰ CM ছাৰ আৰু আমাৰ ENকেইটা যদি আমাৰ কাৰণে আলোচনা কৰিব নাহে তেতিয়ালৈকে আমি ইয়াৰ পৰা নুঠোঁ আৰু নাযাওঁ। আৰু গতিকে আমাৰ ল'ৰাকেইটাও চবৰ ল'ৰাও আমাৰ ল'ৰাকেইটা পঢ়া দিছা যে আমাৰ 6 কিলো স্কুলত আমাৰ CBSE স্কুলতে চব এক্সাম চলি আছে। গতিকে সিহঁতি নুটি দিয়া হৈছে যে কালিয়ে আহিব মানে 9 তাৰিখ লোকে, তেতিয়া আমাক ইমান যদি আমাৰ আমাৰ ঘৰে যে উঠি কিনি ক'ত যাব?
আমার লড়া কি কি মানে আছে গাওখানত কি মানে আছে আমার টোটাল কি ঘর 36 ঘর 36 ঘর পড়া আমার ইতিহাস আছে ইটা 36 ঘর আমি ইয়াতরা উঠি কিনি বারু আমার জাম কো আর আমার থাকিম কো আর আমার যেটু আমার লড়ার কারণে আমার গাঁত পড়া যান আমার ইয়াত এটা গাঁত নহয় দলমরা আছে ডাইথর আছে বকুলিয়া আছে হরাঘাট আছে আমার সব কাজিরঙা আছে সেইকিটার আমার সবর মিলাই কিনি ইয়াত আহিছো যে আমার লড়া বিঘেটত পড়ি কিনি এটা মানুষ হব কই পেলাই আমার লড়ার কারণে আমি ইয়াত ডিপুত সিটিত লই আনিছো যেটা যোগে আমার লড়াখন যে ইয়াত পড়িব নিদিয়ে এই লড়াখনে যদি আমার ইটা যদি ক্লাস থ্রি হয়েছে কোনটা ক্লাস ফাইভ হয়েছে কোনটা ক্লাস টেন হয়েছে যেটা হেঁটি যদি ইটা আমার যদি স্যার হেঁটর সি এম স্যারকিটা যদি উঠি যাওক তেনহলে সেই লড়াকিটা কি হব কোকসন আমার সেইটো কারণে সন্দুখ হয়েছে যে আমার মনটো দুঃখ হয়েছে সেইটা ইয়ার কারণে আমি না যাও আর নুঠু সেইটো কারণে আমার আমার স্যার সি এম কারণে আমি অনুরোধ করেছি ইয়ারপরা যাবি কইছে তারপর আমি কত যাম নোটিশ দিছে নাকি আপনি নোটিশ দিছে কি বলি কইছে আমার বাংলাদেশি নয় থাকা মানুষ কার্বিয়াং থাকা মানুষ হয় গাঁওখানো অকল কার্বি মানুষ আছে আর বেলেগ মানুষ আছে নোটিশ কেতিয়া দিছে আপনার নোটিশ দিয়াতো আমার দুই দিন এনেকাই দিছে এতিয়া আমি কত উঠিম কত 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 যাম আমি যাবলৈ জায়গা নাই আমি কিমান বছর পৰা ইয়াত আছে আমি দুই বছর থকা সময়তে ইয়াতে থাকিবলৈ নালাগে ইয়াৰ পৰা উঠি দিম বুলি আমাক কব লাগে এতিয়া ইয়াত আমি সব গোটেই গছ ডাঙর ডাঙর হৈ গল তামোল খাবলৈ পাইছে আম গছ আছে কঁঠাল গছ আছে আমাৰ আমাৰ লাইন আছে লাইন বিল দিয়া হৈছে সব বস্তু দিয়া হৈছে এতিয়া আমি কত উঠি কত যাম গাঁওখন কিমান বছৰৰ পৰা আছে আমাৰ ইয়াত 9 বছৰ 10 বছৰ চলি আছে এতিয়া ফার্স্টৰ পৰা আমাক কব লাগে যে ইয়াত থাকিব নালাগে ইয়াত আমাৰ বেলেগ ডিপাৰ্টমেণ্ট কাৰণে দিছে আপোনালোকে ইয়াত থাকিব নালাগে এনেকুৱা আমাক কব লাগিছিলে ছাৰ আমাৰ ইএম ছাৰ বিলাক এতিয়া আমি কত পৰা কত উঠিম কত যাম এতিয়া আমি থাকিবলৈ ইয়াত আমি বিদেশী মানুহ নহয় আমাৰ কাৰ্বি আংলং মানুহ যদি আমি এনেকুৱা খুব বিদেশী নিচিনা বেলেগ জায়গা আমি যাবলৈ এতিয়া আমাৰ মনৰ দুখৰ কথা হয় সেইটো কাৰণে আমাৰ ইয়াত আমাৰ ষ্টেক ঘূৰিব আহিছে সেইটো কাৰণে আমাৰ ইএম ছাৰবিলাকৰ কাৰণে মানে অনুৰোধ কৰিছে আমাৰ ইয়াত গোটেই বছৰ আমাৰ থাকিছে এতিয়া আকৌ হিয়াৰ নিচিনা আমাৰ ইয়াত থাকিব পাব লাগিব বুলি আমাৰ ইয়াতে আহিছে আৰু ছাৰকেইটা আমাক আমাৰ দুখৰ নিচিনা আমাৰ পোৱালিকেইটা ইয়াতে এতিয়া এক্সাম চলি আছে আমি আজি পঢ়ি ক'ত যাম এতিয়া আমিতো মাটি বাৰীটো আমিতো এতিয়াতো বেলেগ জেগাটো ফটকৈ আমি বিচাৰিব নোৱাৰিম সেইটো কাৰণে আমাৰ দুখ নিচিনা লাগিছে পোৱালি সৰু সৰু পোৱালি ইয়াতে এক্সাম চলি আছে এতিয়া এতিয়া পোৱালিয়ে বেগমেনো আছে আমাৰ সব ডকুমেণ্টছ ইয়াতে পোৱা হৈছে কেইঘণ্টা সংঘৰ্ষ থাকিব কিমান ঘণ্টা আপোনাৰ 24 ঘণ্টা ন আমাৰ ইয়াতে থাকিম আৰু আজি গোটেই দিন কালি ৰাতিপুৱা আমি খোৱা বোৱা আমাৰ নাই আৰু ইয়াতে এনেকাই থাকিম আৰু ডিফুৰ পৰা চামচিংক ৰিপৰ্ট অসম টুডে।